ডিব্ৰুগড়ৰ আমোলাপট্টি নাট্য মন্দিৰত সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচোৰ ডিব্ৰুগড় নগৰ সমিতিৰ উদ্যোগত আজি এখনি মহিলা সবলীকৰণৰ ওপৰত সজাগতা সভা অনুষ্ঠিত হয়। বিশেষকৈ মহিলাসকলে বেংকৰ পৰা যি ঋণ লৈছিল সেইবোৰ পৰিশোধ কৰাৰ ক্ষেত্ৰত যি সমস্যাৰ সৃষ্টি হৈছে সেয়া এই সভাত আলোচনা কৰা হয়। এই সম্পৰ্কে আমচোৰ কৰ্মকৰ্তাসকলে UATVৰ আগত কৈ এইদৰে যি মাইক্ৰ' ফাইনেন্স কোম্পানীবিলাকে তেখেতসকলক ঋণ দিছে, যে ঋণ দিয়াৰ ব্যৱস্থা ঠিকেই কৰিছে, কিন্তু এই মহিলাসকলে সেই ঋণখিনি লৈ তেখেতসকলে কেনে কামত নিযুক্তি কৰিব, তেখেতসকলে পইচা কেনে ক্ষেত্ৰত আপোনাৰ লগাই তেখেতসকলে উপাৰ্জন কৰিব, এই ক্ষেত্ৰত তেখেতসকলে কোনো ধৰণৰ সজাগতা মহিলাসকলৰ ওপৰত ৰখা নাই। বৰঞ্চ তেখেতসকলক এনেকুৱা এটা পৰ্যায় কৰি দিছে যে তেখেতসকলে পইচা য'ৰ পৰাই নহওক, যেনেকেই নহওক, টকাটো পৰিশোধ কৰিবই লাগিব। এই ক্ষেত্ৰত দেখা পাইছোঁ কিছু মহিলা এনেকুৱা পৰ্যায় গুচি গৈছে যে তেখেতসকলে পলায়ন কৰিবলগীয়া অৱস্থা হৈ গৈছে, কিছুমানে নিজৰ মাটি সম্পত্তি আনক দি টকা পৰিশোধ কৰিবলগীয়া হৈ গৈছে, আৰু কিছুমান দেখা গৈছে যি সমাজত মহিলাসকলে মিলাপ্ৰীতি হিচাপে বসবাস কৰিছিলে সেই মহিলাসকলৰ ভিতৰত এতিয়া এনেকুৱা খামখেয়ালি হৈছে, এগৰাকীয়ে আনগৰাকীক দেখিব নোৱাৰা হৈ গৈছে। এই ক্ষেত্ৰত আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন আমচোৰ তৰফৰ পৰা মহিলাসকলক আশ্বাস প্ৰদান কৰিছোঁ যে এই ক্ষেত্ৰত আমি চৰকাৰ তথা বেংক কৰ্তৃপক্ষ, আমাৰ ডিব্ৰুগড় জিলাৰ উপায়ুক্ত মহোদয়ৰ লগত বাৰ্তালাপ কৰি কথা পাতি এই সমস্যাবিলাক কেনেকৈ দূৰীকৰণ কৰিব পৰা যায়। আজি মহিলাই বন্ধন গোটৰ পৰা লৈ বাকী যিবিলাক গোট SGFC পালে এইবিলাক গোটৰ পৰা যি হিচাপে ভুক্তভোগী হৈ আছে, এই গোটসমূহ মহিলাসকলে নজনীয়ে যদি দি থাকে, এজনী যদি পলাই গ'ল বা ক'ৰবাত গ'ল, সেই গোটেই নজনীয়ে ভৰিবলগীয়া হয়। ইয়াৰ ওপৰতো মানে বহুত দুখৰ কথাখিনি তেখেতসকলে কৈছে যে নিজে আমি লোন লৈছোঁ, ধাৰ লৈছোঁ, আমি ধাৰটো মাৰিম, কিন্তু বেলেগ এজন কোনোবা এজনী পলাই গ'ল তাৰ পইচাটো আমি ক'ৰপৰা দিম? সেই হিচাপে আমি স্মাৰক পত্ৰ এখন দিম, আৰু অসমৰ মুখ্যমন্ত্ৰী ডিব্ৰুগড় জিলাৰে তেখেতকো আমি অনুৰোধ কৰিম যে তেখেতে যিকে নহওক অলপ হ'লেও যেনেকৈ আমাৰ মহিলাসকলে সকাহ পায় সেই হিচাপে তেখেতে যাতে যি হিচাপে আমাৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ আমি যিহেতু এখন আইন হিচাপে হ'লেও পৰিকল্পনা কৰিবলৈ আমি অনুৰোধ জনাইছোঁ।